জয় শ্রীরাম সুন্দর জয় জয় শ্রীরাম সুন্দর জয় জয় শ্রীরাম সুন্দর জয় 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 পরিচালনা দেখে প্রত্যেক অর্জন সম্ভবতা হয় না ইসে রাম ভাতৃবদল প্রতিকূল বলয় জয় শ্রীরাম কুন্তহত ক্ষুদ্র বালক ফুরিস বনে বনে অনয় বনয় ও তহতিয়াই তেনেহলে সেই পাখণ্ড বালক বধ কৰি তিনি অনুচক দাৰুণ আঘাত দিলি প্ৰভুৰ অন্তৰত আজি তহঁতৰ ৰক্ষা নাই এই হনুমানৰ হাতত অদম বাদর আহ! সাবধানে কথা কবি আহ! বালক বলি জ্ঞান নকরবি না আহ! আজে দেরি করিল শক্তি বা অদুদ্ধ করি থাকা তোর বলার বিক্রম ব্যস্তান্তে সামান্য বালকৰ ইমান স্পৰ্ধা আজি তহঁতি কেনেদৰে ৰক্ষা পৰ এই হনুমানৰ হাতত আহ! বেশ তেন্তে আহ! ওই! আহ! আহ! প্ৰধান উৎমাত বালক কোনটো বালক কে বিচাৰিছা এই বনৰ মাজত বীৰবৰ ৰঘুবংশৰ শত্ৰু আমি শুনিছো তুমি বোলে ৰণত পাৰ্গত কিন্তু কোৱা বীৰবৰ কোন নীতিমতে আহিছা সৈন্য যুদ্ধ কৰিবলৈ বালকৰ বিৰুদ্ধে ভাবিছা নেকি সৈন্য দেখি ভয় কৰি লবক্ষ সমৰ্পণ কৰিব যোগ্য অশ্ব তোমাৰ পদত অঁ তহঁতে তেন্তে ভাতৃঘাতী পাখণ্ড বালক নাজানো তহঁতে মোৰ বীৰত্বৰ কথা সাগৰত সেতু বান্ধি বধিছিলোঁ লংকাৰ ৰাৱণক নালাগে শুনাব তোমাৰ বিজয় কাহিনী অঁ নাগ পাখাৰে বান্ধিছি তোমাক এই নদীৰ বীৰে ভংগ কৰি যোগ্যতাৰ বধিলে লক্ষ্মণে গছৰ আঁৰত লুকাই বালিক বধাবি ইমানতো নাজানো কৈছা তোমাৰ বীৰত্বৰ কথা তোমাৰ সেই কলংকিত বিজয় কাহিনী শুনি ভয় খাব পাৰে অন্য কোনোবাই কিন্তু বীৰৰ সন্তান আমি ভয় কি নাজানো কমলি সেইকাৰণে বন্দী কৰি ৰাখিছো যজ্ঞ অতুৰাংগ কোন লোক কাৰোবা সন্তানীহঁত অন্তৰত হৈছে মোৰ মায়াৰ হৃদয় জানোচা এহেত মোৰ নিচেই আপোন কোনটো বালক দিয়াটো বালকৰ সত্য পৰিচয় পৰিচয় নোহোৱা প্ৰয়োজন যদি শক্তি আছে শৰীৰত দিয়া যুদ্ধ নকৰিবলৈ সামান্য বালকৰ মুখত অত অহংকাৰ সাৱধান মৃত্যু তহঁতৰ চাপিল ওচৰ জনাই প্ৰয়োজন আক্ৰমণ কৰোঁ না বেছ তেন্তে নিশিয়া লভ কোষে নিজ পিতৃ সবে ধনু ধৰি দুয়ো যুদ্ধ আৰম্ভিলা নিশিয়া লব মুখে নিজ পিতৃ সবে ধনু ধৰি দুয়ো যুদ্ধ আৰম্ভিলা এই জয় নিশিয়া লব মুখে নিজ পিতৃ
যুদ্ধ